আমি অসম জাতীয় দল যুৱ পৰিষদ লখিমপুৰ জিলা কমিটিৰ উদ্যোগত লালুক আঞ্চলিক সমিতি আৰু উদল লালুক জাতীয় বিদ্যালয়ৰ সহযোগত আজি লালুকৰ পদ্মপুৰত যি আমি শিল্পী দিৱস কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। লালুকৰ ভিন্ন প্ৰান্তত শিল্পী দিৱস পালন। অসম জাতীয়তাবাদী যুৱ পৰিষদ লখিমপুৰ জিলা কমিটিৰ উদ্যোগত লালুক আঞ্চলিক সমিতি আৰু উত্তৰ লালুক জাতীয় বিদ্যালয়ৰ সহযোগত শিল্পী দিৱস পালন কৰা হয়। এই অনুষ্ঠানত উপস্থিত থাকে লালুক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ তথা এই অনুষ্ঠানৰ সভাপতি যোগেন শইকীয়া, লগতে ভালে সংখ্যক গণ্যমান্য ব্যক্তি ছাত্ৰ ছাত্ৰী উপস্থিত থাকে। আজি আমি অভিভাৱকসকল সদায় সচেতন হ'ব লাগিব। অভিভাৱকৰ যি ইচ্ছা বা অভিভাৱকসকলে শিশুসকলক যিদৰে পথেৰে প্ৰদৰ্শিত কৰিব বিচাৰে, যি পথেৰে নিব বিচাৰে, শিশুসকলে সেইবাবেই পাতে, কিয়নো শিশুৰ মন সদায় অনুকৰণীয়। সেই অনুকৰণ কৰি পেলাই তেওঁলোকে যিখিনি আমি তেওঁলোকৰ যি পথ দেখুৱাওক সেই পথে অগ্ৰসৰ হয়। গতিকে মই আজি উদ্বোধনী ভাষণত এটা কথা কৈছোঁ যে আমি যদি শিশুসকলক এটা হৃদয়ত যদি আমি তেওঁলোকৰ জ্যোতি সংগীত, ৰাভা সংগীত, ভূপেন্দ্ৰ সংগীত এই গীতবোৰ বা বিভিন্ন প্ৰকাৰৰ এই যিবোৰ আমাৰ অসমৰ প্ৰতি অৱদানবোৰৰ বিষয়ে তেওঁলোকক সাম্যক জ্ঞানখিনি দি তেওঁলোক হেৰি কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় সেই শিশুসকল কেতিয়াও বিপথে পৰিচালিত হ'ব নোৱাৰে। মই সেইকাৰণে প্ৰথমতেই অসম জাতীয়তাবাদী যুৱ পৰিষদ, লখিমপুৰ জিলা সমিতি, লালুক আঞ্চলিক সমিতি আৰু জাতীয় বিদ্যালয়ৰ সহযোগত যি আজি দুদিনীয়া কাৰ্যসূচীৰ অনুষ্ঠান অনুষ্ঠিত কৰিছে, সকলো কৰ্মচাৰী, সকলো কৰ্মীলৈ মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এই পদ্মপুৰত আহি পেলাই তেওঁলোকে যি শিশুসকলক যি পথেৰে পৰিচালিত কৰিব বিচাৰিছে বা তেওঁলোকে নোপোৱা বস্তু এটা যিধৰণে দিবলৈ চেষ্টা কৰিছে, একোখন মঞ্চ দিবলৈ চেষ্টা কৰিছে, হয়তো তেওঁলোকৰ মাজতো প্ৰতিভা লুকাই আছে, সেই প্ৰতিভাখন প্ৰতিভাখিনি উলিয়াই নিবলৈ তেওঁলোকে যি চেষ্টা চলাইছে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি সদায় এটা কথা লক্ষ্য ৰাখিব লাগিব যে এই দিশবোৰত আমি সদায় যদি আমি শিশুসকলৰ প্ৰাণত ভৰাব পাৰোঁ তেতিয়া আমি কেতিয়াও শিশুসকল বিপথে পৰিচালিত হৈছে বুলি আমি সেই প্ৰবাদটো দিব নোৱাৰোঁ। হয়, আমি অসম জাতীয়তাবাদী যুৱ পৰিষদ লখিমপুৰ জিলা সমিতিৰ উদ্যোগত লালুক আঞ্চলিক সমিতি আৰু উদল লালুক জাতীয় বিদ্যালয়ৰ সহযোগত আজি লালুকৰ পদ্মপুৰত যি আমি শিল্পী দিৱস কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ বা অনুষ্ঠিত কৰিছোঁ, আজি দ্বিতীয় দিনৰ কাৰ্যসূচী হিচাপে আমাৰ আজি আছিল শিল্পী দিৱসৰ পতাকোত্তোলন ইতিমধ্যে হৈ গৈছে। তাৰপাছতে আছিলে আমাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ ইতিমধ্যে শেষ হৈ গৈছে। তাৰপাছতে আমাৰ শিল্পীসকলৰ যি সম্বৰ্ধনা অনুষ্ঠান আছিল আমাৰ লখিমপুৰ জিলাৰ বিভিন্ন দিশৰ আমাৰ সুন্দৰ যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে সেই মান ফুল প্ৰভাতে প্ৰভাত। আজি জ্যোতিপ্ৰসাদৰ স্মৃতি দিৱসত উত্তৰ লালুক জাতীয় বিদ্যালয়ৰ প্ৰাংগণত সদৌ অসম ভিত্তিত লখিমপুৰ জিলাৰ শাখা আৰু লালুক আঞ্চলিক শাখাৰ উদ্যোগত যি অনুষ্ঠানটি হৈছে তাত জ্যোতিপ্ৰসাদৰ স্মৰণৰ কাৰণে কণ কণ কালিৰ দিনটোত জ্যোতিপ্ৰসাদৰ গীত মাতৰ প্ৰতিযোগিতা হৈ গ'ল। আজি জ্যোতিপ্ৰসাদৰ গীত মাতৰ প্ৰতিযোগিতা চলি আছে, তাৰ মাজতে আমি এই পিছপৰা অঞ্চলটোত লালুকৰ পৰা যথেষ্ট ভিতৰত যাতায়াতৰ যথেষ্ট অসুবিধা, তাৰ মাজতো ইমানখিনি ৰাইজ ইমানখিনি কলা কুশলীয়ে ইয়াত যোগদান কৰাৰ বাবে সদৌতিকে আমাৰ ফালৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। দেওবাৰে সমগ্ৰ ৰাজ্যৰ লগতে লালুকৰ কৰুণাবাৰীত কৰুণাবাৰী প্ৰগতিশীল যুৱ সংঘৰ উদ্যোগত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতিত শিল্পী দিৱস পালন কৰা হয়। এই দিৱসৰ লগত সংগতি ৰাখি চিত্ৰাংকন প্ৰতিযোগিতা, কবিতা আবৃত্তি আৰু জ্যোতি সংগীত আদি বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত হয়। এই অনুষ্ঠানত পতাকা উত্তোলন কৰে প্ৰেম দত্তই, স্মৃতি তৰ্পণ কৰে বৈকুণ্ঠ বৰুৱা আৰু দিলীপ পাটৰে, বহু গণ্যমান্য ব্যক্তি আৰু ছাত্ৰ ছাত্ৰী স্থানীয় ৰাইজ উপস্থিত থাকি অনুষ্ঠানটি সাফল্যমণ্ডিত কৰাত সহযোগ কৰে। লালুকৰ পৰা নাছিৰুদ্দিন আহমেদৰ প্ৰতিবেদন, ডেমক্ৰেচি লাইভ। হয়, কৰুণাবাৰী প্ৰগতিশীল যুৱ সংঘৰ উদ্যোগত আজি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ সোঁৱৰণিত আমি শিল্পী দিৱসটি উদযাপন কৰিছোঁ। ইয়াতে আমি প্ৰথমতে নিম্ন শাখাৰ আৰু উচ্চ শাখাৰ চিত্ৰাংকন প্ৰতিযোগিতা, কবিতা আবৃত্তি প্ৰতিযোগিতা আৰু লগতে জ্যোতি সংগীত প্ৰতিযোগিতাটো দুটা শ্ৰেণীত বেলেগ বেলেগ কৰি ৰাখিছোঁ। যিহেতু বহুত বছৰ ধৰি কৰুণাবাৰী প্ৰগতিশীল যুৱ সংঘৰ অন্যান্য কিছুমান অনুষ্ঠান পাতি আছিল, কিন্তু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ শিল্পী দিৱসটি এবাৰ প্ৰথমবাৰৰ বাবে আমি উদযাপন কৰিছোঁ। যিহেতু জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ যিখিনি তেখেতৰ দেহভক্তিৰ পৰা ধৰি পেলাই ধৰক যিখিনি তেওঁ অভিনয় জগত অলপ অৱদান, যিখিনি সাহিত্য সংস্কৃতিৰ জগতত যিখিনি অৱদান আছে, সেই অৱদানখিনি আচলতে তেখেতৰ
আমাৰ যিটো নৱপ্ৰজন্ম আছে নৱপ্ৰজন্মসকললৈ আমি আচলতে আগুৱাই নিব লাগিব। এই প্ৰচেষ্টা, এই মহান প্ৰচেষ্টা আগত ৰাখি আমি আজি এই অনুষ্ঠানটি অনুষ্ঠিত কৰিছোঁ। যোৱা বছৰ আমি এইটো ধৰণে ভাবিছিলোঁ, কিন্তু যিটো দৈৱক্ৰমে আমাৰ যিটো গ্ল'বেল কৰোণাৰ যিটো গ্ল'বেল পেণ্ডামিক যিটো চিটুৱেশ্যনৰ বাবে আমি এই কামৰ পৰা বিৰত থাকিবলগীয়া হ'ল। এইবাৰো খুব অনুষ্ঠিতীয়াভাৱে অকল জিলাখনৰ ভিতৰতেই অন্যান্য ঠাইবিলাকত আমি সৰু কাটি দি কিবা কিবি কৰি পেলাই ল'ৰা ছোৱালী স্থানীয় বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলকো জনাইছোঁ এই সম্পৰ্কত। আৰু বিভিন্ন ঠাইৰ পৰা প্ৰতিযোগীসকল আহিছে, অংশগ্ৰহণ কৰিছে, খুব ভাল লাগিছে। আমাৰ আশা ৰাখিছোঁ অনাগত দিনবোৰত আৰু বহলভাৱে পুনৰভাৱে আমি আৰু বহলকৈ নৱপ্ৰজন্মক আগবঢ়াই নিয়া প্ৰচেষ্টাটো জাৰি ৰাখিম।